হাই এভিওয়ান নমস্কার, আশা করছো আপনার সকল ভালেই আছে। ময়ো বারো ভালেই আছো। আজি নতুন একটা ভিডিও লিছ আর আজি ভিডিওট আপনার কিবা একটা বেলেগ দেখাম বলে ভাবিছো, মানে আজি কোনো কাপড় চাপড় লো অহা নাই, আজি বেলেগ একটা ভিডিও লিছো। আপনার সকলে হয়তো গম পাইছে সরকারে সাংস্কৃতিক মহাসংগ্রাম আয়োজন করেছে আর আজি বিহপুরিয়া পৌরসভার মানে পর্যায়ের যিনি প্রতিযোগিতা অনুষ্ঠিত হয়েছে, যখন প্রতিযোগিতা অনুষ্ঠিত হয়েছিল তাত আজি মোর ছোৱালী তাই লগরখিনিয়ে পার্টিসিপেট করেছিল আর বহুত ভাল লাগিলে। আজি অসম সরকার সাংস্কৃতিক মহাসংগ্রামের প্রথম পর্যায় আরম্ভ হয়েছিল আর ইয়াত যেখিনিয়ে মানে তেওঁলোকৰ প্রতিভা সুন্দরভাবে প্রকাশ করব বা যেখিনিয়ে ইয়াত সিলেকশন হব তেওঁলোকে ডিস্ট্রিক্ট লেভেললৈ যাবলৈ পাব। আর ইয়াত আজি বহুত ধুনীয়া ধুনীয়া গ্রুপ ডান্সও আহিছে আর সিঙ্গলকে গানরও দেখিছে আপনাদের গান, ইয়াতে গানৰ কম্পিটিশন হয়ে আছে আর সিঙ্গল ডান্সর নাই বারো, গ্রুপ ডান্সর কম্পিটিশন হয়ে বহুত বেশি ভাল লাগিলে। ইয়াত যিখিনি বিচারক মন্ডলী আহিছিলে বা যিখিনি সারুয়া মন্তব্য সেইখিনি সচাই বহুত ভাল লাগিলে। আশা করো এনেকৈয়ে যাতে আগলৈও এনেকুৱা মানে ভাল ভাল অনুষ্ঠানখিনি যাতে হৈ থাকে আর গাঁৱৰ ভিতৰুৱা অঞ্চলৰ ল'ৰা ছোৱালীখিনি যাতে এনেকুৱা সুবিধাসমূহ পায়, যিখিনি প্রতিভা আছে সেই প্রতিভাখিনি বিকাশ করবলে যাতে এনেকুৱা এখন ধুনীয়া মঞ্চ আগলৈ পাই থাকে। Thank you.
আৰু অসম চৰকাৰে যে ইমান ধুনীয়া এটা পদক্ষেপ লৈছে মানে যিটো মানে আজি এতিয়া পৌৰসভাত অনুষ্ঠিত হৈছে বা গাঁও পঞ্চায়তত অনুষ্ঠিত হৈছে তাৰ পাছত তেওঁলোকে যিখিনি ইয়াত ছিলেকশ্যন হ'ব বা যিখিনিয়ে নিজৰ নিজৰ প্ৰতিভাখিনি বিকাশ কৰিবলৈ সক্ষম হ'ব বা তেওঁলোকে ভাল প্ৰদৰ্শন কৰিব তেওঁলোকে গৈ ডিষ্ট্ৰিক্ট লেভেলত পাবগৈ আৰু ডিষ্ট্ৰিক্টৰ পৰা ষ্টেটত যাব ষ্টেটৰ পৰা চেণ্ট্ৰেললৈ যাব আৰু তাৰপাছত তেওঁলোকৰ নিজৰ প্ৰতিভাখিনি বাহিৰতো বিকাশ কৰিবলৈ তেওঁলোকে সুবিধা পাব চৰকাৰে যে ইমান ধুনীয়া এখন মঞ্চ দিছে যাতে গাঁৱৰ ভিতৰত সোমাই থকা ল'ৰা ছোৱালীখিনিয়ে যাতে তেওঁলোকৰ প্ৰতিভাখিনি বিকাশ কৰিবলৈ এখন ধুনীয়া মঞ্চ পায় হয়তো তেওঁলোকে নিজৰ প্ৰতিভাখিনি বহুত আছে কিন্তু প্ৰকাশ কৰিবলৈ তেওঁলোকে এখন মঞ্চ নাপায় বা তেওঁলোকৰ তেনেকুৱা সুবিধাখিনি তেওঁলোকে নাপায় সেইটো কাৰণে অসম চৰকাৰে ইমান ধুনীয়া এটা পদক্ষেপ যে গ্ৰহণ কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু আশা কৰিছোঁ আগলৈও যাতে এনেকুৱা ভাল ভাল অনুষ্ঠানখিনি অনুষ্ঠিত হৈ থাকিব আৰু যিখিনি গাঁৱৰ ভিতৰুৱা অঞ্চলৰ লগতে চহৰ বা টাউন য'তেই নাথাকক লাগিলে তেওঁলোকৰ প্ৰতিভাখিনি বিকাশ কৰিবলৈ যাতে তেওঁলোকে আৰু আগলৈ বেছি সুবিধা পায় তাৰ কাৰণে আশা কৰিলোঁ আৰু আজি সভাখনত গৈ ভাল লাগিলে আজি প্ৰতিযোগিতা যিখিনি প্ৰতিযোগী আহিছিলে তেওঁলোকে সকলোৰে নিজৰ নিজৰ প্ৰতিভাখিনি ইমান ধুনীয়াকৈ বিকাশ কৰিছে ইমান ধুনীয়াকৈ তেওঁলোকে গান গাইছে বা নাচিছে সঁচাই বহুত ভাল লাগিলে আৰু ইয়াত যিখিনি বিচাৰক মণ্ডলী আহিছিলে তেওঁলোকৰ সাৰুৱা মন্তব্য আৰু তেওঁলোকৰ যিখিনি মানে ভুল ত্ৰুটি য'ত হৈছিলে মানে সেইখিনি যিখিনি আঙুলিয়াই দেখাই দিছিলে সেইখিনি বহুত বেছি ভাল লাগিলে আৰু এনেকৈয়ে আমাৰ যিখিনি আমি ভুল হয় বা এনেকুৱা আমাৰ গাঁও পঞ্চায়তত এতিয়া আমাৰ যিখিনি ভুল তেওঁলোকে আমাক বিচাৰক মণ্ডলীয়ে দেখাই দিলে সেইখিনি হয়তো আমি নেক্সট পৰ্যায়ত শুদ্ধৰণি হ'বলৈ আমি সুবিধা পাম আৰু অসম চৰকাৰলৈ বহুত বহুত ধন্যবাদ আৰু এতিয়া ইয়াৰ ৰিজাল্ট দিলে ৰিজাল্ট মানে কি আমাৰ বড়োৰ ডান্সটো যিটো কৰিছিলে ছোৱালীহঁতে সেইটো ফাৰ্ষ্ট হ'ল ক'ব নোৱাৰে তোমালোকক কেনেকুৱা লাগিলে বহুত ধুনীয়া লাগিলে আমাৰ অনুভৱ বহুত ধুনীয়া হ'ল আমি নাচিছো আৰু ভাল লাগিছে আকৌ লক্ষীমপুৰলৈ যাম আকৌ যাতে লক্ষীমপুৰটো পাব পাৰো সেইটো আমাৰ আশা আছে ধন্যবাদ থেংক ইউ বাবা মজা মজা অনুভৱ দেই।